হয় শাৰদীয় দুৰ্গোৎসৱলৈ আৰু মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ দিশৌমুখত অৱস্থিত ঐতিহাসিক ৰাম খাপিত দেৱালয়তো ব্যাপক প্ৰস্তুতি চলোৱা হৈছে অসমত যিকেইখন শক্তিপীঠ আছে তাৰ ভিতৰত ৰাম খাপিত দেৱালয় হৈছে অন্যতম আৰু এই ৰাম খাপিত দেৱালয়ত দেৱালয় স্থাপন হৈছিলে আহোম ৰাজত্ব কালৰো বহু বছৰ পূৰ্বতে স্থাপন হৈছিলে আৰু সোতৰশ শতিকাত স্বৰ্গদেউ লক্ষীসিংহৰ ৰাজত্ব কালৰ পৰা ইয়াত বছৰিত দুৰ্গু দুৰ্গা পূজা উদযাপন কৰি অহাইছে কিন্তু লক্ষণীয় এটা দিশ হল যে ইয়াত মিন্ময় প্ৰতিমাৰ পৰিৱৰ্তে ইয়াত শিলত খোধিত মা দুৰ্গাৰ যি বিগ্ৰহ আছে সেই বিগ্ৰহতে ইয়াত বৈদিক ৰীতি নীতিৰে দুৰ্গু দুৰ্গা পূজা ইয়াত উদযাপন কৰা হয় ইয়াত বিষয়ববীয়াসকল আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ধৰণে আচলতে ইয়াত এৰ উদযাপন কৰা হৈছে এইবাৰ কি কি কাৰ্যসূচী থাকিব সেই বিষয়ে জানিব বিচাৰিম এৰ দাদা এইবাৰ কি কি কাৰ্যসূচী ইয়াত কেতিয়াৰ পৰা আৰম্ভ হয় আমি আপোনালোকলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে আমাৰ বৈদিক পৰম্পৰাৰে দুৰ্গা পূজা চলি আহিছে ইয়াত এইবাৰ চাৰিদিনীয়া কাৰ্যসূচীৰে পূজা অনুষ্ঠিত হ'ব আৰু এই পূজাৰ আপোনাৰ সময়সূচী বাইছ আহিন ন অক্টোবৰৰ পৰা পঁচিছ তাৰিখলৈ অনুষ্ঠিত হ'ব যিহেতু আন কিবাৰ আমি পাঁচদিনীয়া কাৰ্যসূচীৰে পূজা পালন কৰোঁ বা এটা জ্যোতিষ শাস্ত্ৰত সেই সময়সূচী নিৰ্ধাৰণ কৰা থাকে এইবাৰ কিন্তু আমাৰ পূজা ইতিমধ্যে মাজত কোনো বিৰতি নাই গতিকেলৈ আমি অষ্টমী আৰু নৱমী পূজা একেলগে পৰাৰ কাৰণে আমি অষ্টমীৰ দিনাই অষ্টমী দিনাই শেষলৈ আমি আকৌ বিৰতি নোহোৱাকৈ পূজা নৱমী পূজা আৰম্ভ কৰিবলগীয়া হৈছে আৰু তাতে সেই অনুষ্ঠানত আমাৰ হোম যজ্ঞ আৰু কুমাৰী পূজাও সেইদিনাখনে আৰম্ভ হ'ব আৰু আৰু চাৰিদিনতে পূজা সমাপন কৰা হ'ব বলি বিধান সপ্তমীৰ দিনা বলি বিধান আছে আৰু অষ্টমীৰ দিনা বলি বিধান আমাৰ ইতিমধ্যে সমাপন কৰা হ'ব আৰু আছে বিষয়ববীয়াসকল মই তেওঁলোকৰ পৰা জানিব বিচাৰিম এ কি ধৰণে ইয়াত আয়োজন চলিছে ইয়াত আমাৰ শাৰদীয় দুৰ্গা পূজাৰ ভাগ যেতিয়াৰ পৰা আৰম্ভ হৈছে তেতিয়াৰ পৰা বলি বিধানটো সম্পূৰ্ণ হৈ আহিছে আগৰ তিনিদিনীয়া কাৰ্যসূচী আমাৰ যিটো বলি বিধান হয় এইবুলি সময়সূচী পৰিৱৰ্তন হোৱাৰ লগে লগে দুদিনীয়া কাৰ্যসূচীয়ে আমাৰ বলি বিধান শেষ হ'ব গতিকে আমি যিমান দিনৰ পৰা ইয়াত জন্ম গ্ৰহণ কৰিবা আমাৰ পিতা প্ৰহ পিতা মহ সকলে যেতিয়াৰ পৰা ইয়াত আছিলে গলি বিধানটো আমাৰ তিনিদিনীয়া কাৰ্যসূচী হৈ আহিছে হয় মই আৰু জানিব বিচাৰিম হয় অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়াত ভক্তৰ সমাগম ঘটে আপোনালোকে যদি দেখিবলৈ পায় ইয়াত আমাৰ যি সপ্তমী অষ্টমী নৱমী আছে এই তিনিওটা দিনতে খুব ভক্তৰ আগমন ঘটে এৰ কেনেধৰণে চলিছে আমাৰ প্ৰস্তুতি সম্পূৰ্ণৰূপে চলি আছে কাৰণ আমাৰ এতিয়া ভক্তক আদৰিবৰ কাৰণে আমাৰ ৰাইজ সজাগ হৈ আছে আৰু বিশেষত্ব আমাৰ ইয়াত মানে বিশেষত্ব মানে আমাৰ ধৰি লওক দুৰ্গা পূজা যি আৰম্ভ হ'ব দুৰ্গা পূজাৰ চাৰিদিনীয়া কাৰ্যসূচী আৰম্ভ হ'ব ইতিমধ্যে আমাৰ সম্পাদকে জনাইছে গতিকে বাকী কামবিলাক আমাৰ যিবিলাক ডেভেলপমেণ্টৰ কাম ইতিমধ্যে চলি থকা হৈছে আমাৰ সেয়া মন্দিৰৰ ভাগত মানে যি ধৰক পুনৰ দেখুৱাইছো ইয়াৰ পৰিৱেশ ইয়াত যিবিলাক সামগ্ৰী ব্যৱহাৰ কৰা হয় বলি বিধানৰ পৰা আদি কৰি ইয়াত এৰ আচলতে আহ সেই ঐতিহাসিক ইয়াত সামগ্ৰী আছে এইবিলাক মই দেখুৱাইছো ইয়াত বলিৰ বাবে ব্যৱহাৰ কৰা সামগ্ৰী আছে যিবিলাক এৰ আচলতে বহু পুৰণি শ শ বছৰ পুৰণি মই পুনৰ এই সামগ্ৰী বিগ্ৰহ দেখুৱাব বিচাৰিছোঁ শিলত খোদিত বিগ্ৰহ এই বিগ্ৰহো তেওঁলোকে যি ৰীতি নীতি আছে পুৰাতন ৰীতি নীতি সেই অনুসৰি সজাই পৰাই তুলিছে আৰু বাহিৰতো সেই আমি বাহিৰৰ পৰিৱেশো দেখুৱাব যত্ন কৰিম পৰৱৰ্তী সময়ত বাহিৰতো তেওঁলোকে কিছু পেণ্ডেলৰ ব্যৱ ব্যৱস্থা কৰিছে তাৰো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে আৰু মই দেখুৱাইছোঁ এয়া অসমৰ ভিতৰত অসমত যিকেইখন শক্তিপীঠ আছে তাৰ ভিতৰত এখন এই অন্যতম এখন শক্তিপীঠ হৈছে এই ৰামক্ষাপীঠ দেৱালয় আৰু এই ৰামক্ষাপিত দেৱালয়টো দুৰ্গা পূজা ইয়াত বৈদিক ৰীতি নীতিৰে ইয়াত উলহ মালহেৰে উদযাপন কৰা হ'ব আৰু এটা কথা জনাব বিচাৰিছো দৰ্শকসকলক যে ইয়াত কোনো বাহ্যিকতা নাথাকে সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে এই ৰাম খাপিত দেৱালয়ত আৰু বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন জাতি জনগোষ্ঠীয় সকলো ধৰ্ম আচলতে আন ধৰ্মৰ লোকেও আহি ইয়াত আহ অংশগ্ৰহণ কৰেহি এইবাৰো নহয় বিভিন্ন জাতি জনগোষ্ঠীয় লোকসকলে আহি ইয়াত আৰু তাৰ বাবে আয়োজকসকলে সম্পূৰ্ণ কৰিছে প্ৰায় প্ৰস্তুতি আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ